এইয়া চাওক, আজি মই বনাবলৈ ওলাইছোঁ এইয়া কঁঠাল গুটি আৰু ডিমৰ এই তৰকাৰীখন। ইমানেই ভাল লাগে খাই। এয়া দেখিছেনে, কঁঠাল গুটি আৰু ডিমৰ। আহকচোন, আমি এতিয়া যিহেতু কঁঠালৰ ছিজন আৰু কঁঠাল গৰমত খোৱাতকৈও আমি গুটিকেইটা বেছি প্ৰয়োজনবোধ কৰোঁ, সেয়েহে এই কঁঠাল গুটি আৰু ডিমৰ আজি এই তৰকাৰীখনৰ সোৱাদ লওঁ। আহকচোন, দেখিছেনে কঁঠাল গুটি আৰু ডিমৰ এয়া ৰং বহুতেই সোৱাদযুক্ত এই তৰকাৰীখন। আহক আমি কেনেকৈ বনালোঁ আপোনালোকৰ ওচৰত দেখুৱাওঁ এই কঁঠাল গুটি আৰু ডিমৰ তৰকাৰী। আজি এই ডিম আৰু কঁঠাল গুটিৰ সোৱাদ ল'বৰ বাবে মই লৈছোঁ, মোৰ ঘৰ তিনিজন মানুহৰ বাবে তিনিটা ডিম লৈছোঁ আৰু এয়া কঁঠাল গুটি। এই কঁঠাল গুটিকেইটা কুকাৰত অকণমান পানী দি বাকলি ধুনীয়াকৈ মই গুচাই, বাকলি গুচাবলৈ মই কঁঠাল গুটিকেইটাৰ ওপৰৰ বাকলিটো গুচাই এঘণ্টামান মই তিয়াই থৈছোঁ আৰু এয়া মই বাকলি গুচাই লৈ চুচি লৈছোঁ। ৰঙা বাকলিটো ধুনীয়াকৈ অকণমান নিমখ দি বইল কৰি লৈছোঁ আৰু এয়া ডিমকেইটাও বইল কৰি অকণমান হালধি সানি লৈছোঁ। এয়া যাৰ ঘৰত যিমান পৰিমাণৰ মানুহ সেই পৰিমাণে ল'ব পাৰি। মই তিনিজন মানুহৰ কাৰণে তিনিটা ডিম লৈছোঁ আৰু তাৰ বাবে লৈছোঁ এয়া আধা চামুচ হালধি, পৰিমাণ অনুসৰি আৰু, এয়া টমেটো চচ, জিৰা গুড়ি আৰু গৰম মছলাৰ ভিতৰত মই লৈছোঁ লং ইলাচি, ডালচেনি অকণমান থেতেলিয়াই লৈছোঁ আৰু এয়া ৰেড চিলি আৰু এয়া পৰিমাণ অনুসৰি নিমখ। এয়া আৰু অকণমান লৈছোঁ ধনিয়া, কেইটামান ধনিয়া পাত আৰু এয়া এটা মই ধুনীয়া পেষ্ট বনাই লৈছোঁ, এটা মধ্যমীয়া চাইজৰ পিঁয়াজ আৰু সৰু ইমান চাইজৰ অকণমান আদা আৰু তিনিফুটা নহৰু। বিশেষ একো নাই, খুব সাধাৰণকৈ এই তৰকাৰীখনৰ সোৱাদ ল'ব পাৰি। এয়া মই পুনৰবাৰ দেখাইছোঁ, এয়া ধুনীয়াকৈ আৰু এয়া বইল কৰি লৈছোঁ। আহক এতিয়া আমি এই তৰকাৰীখন বনাওঁ। এয়া কেৰাহী তেল গৰম হ'ল আৰু মই ডিমকেইটা অকণমান ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰি লৈছোঁ। এয়া মোৰ ভিডিঅ'বোৰ চাই কেনে পায় আপোনালোকে জনাবচোন, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পৰৱৰ্তী ভিডিঅ'সমূহ দিলে আপোনালোকে পাবৰ বাবে। এয়া মই ডিমটোকেইটা অকণমান ৰঙচুৱা কৰাকৈ ফ্ৰাই কৰি লওঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'বোৰ চাই জনাব আপোনালোকে কেনে পাইছে। এয়া আৰু মোৰ ঘৰত মানুহ কম সেয়ে মই পৰিমাণবোৰ কমকৈ ল'ব লাগে, যাৰ ঘৰত যিমান মানুহ সেই পৰিমাণে বস্তুবোৰ ল'ব লৈ মোৰ ৰেচিপিবোৰৰ সোৱাদ ল'ব পাৰিব। আৰু মই আগতেও কৈছোঁ খুব সাধাৰণকৈ মই এই ৰেচিপিবোৰ মানে বনাওঁ। আজি ডিম আৰু কঁঠাল গুটি তৰকাৰীখন একো বিশেষ হোৱা নাই, খুব সাধাৰণকৈ বনাওঁ। এয়া ডিমকেইটা ৰঙচুৱা হ'ল, মই ডিমকেইটা কাঢ়ি লওঁ। পিঁয়াজ আৰু আদা নহৰুৰ যি মই পেষ্ট বনাই লৈছিলোঁ এয়া কেৰাহী সেই ডিম ফ্ৰাই কৰা তেলখিনিতে পিঁয়াজ আদা নহৰু কেঁচা গন্ধটো নাথাকিবৰ বাবে মই এইখিনি অকণমান ভাজি লওঁ। এতিয়া যিহেতু কঁঠাল গুটি বহুতে সকলোৰে ঘৰতে হয়তো কঁঠাল আছে, মানে নাথাকিলেও পোৱা যায় এতিয়া কঁঠালৰ ছিজনেই যিহেতু, গতিকে আপোনালোকে মোৰ ধৰণে এই কঁঠাল গুটি আৰু ডিমৰ সোৱাদ তৰকাৰীখনৰ সোৱাদ ল'বচোন, খুবেই ভাল পাব। মই বনাওঁ এনেদৰে, খাই খুব ভাল লাগে এই তৰকাৰীখন আৰু চিম্পল একেই মই দিকে, গতিকে এইখিনি মই অকণমান ৰঙচুৱা হ'বলৈ দিওঁ। এয়া অকণমান ৰঙচুৱা হৈছে, এতিয়া ইয়াত মই দিম এয়া জিৰা গুড়ি যি মই আধা চামুচ লৈছিলোঁ, এয়া হালধি
পরিমাণ অনুসৰি আৰু এয়া চচ, টমেটো চচ আৰু ৰেড চিলি অকণমান ৰঙৰ বাবে দি দিছোঁ। নিদিলেও হয়, এইবিলাক অপশ্যন আৰু। আৰু গৰম মচলা যি মই লং ইলাচি দালচেনি ছটিয়াই লৈছিলোঁ সকলোবোৰ দি দিলোঁ। জুইৰ পৰিমাণটো কম বেছি কৰি থাকিব লাগে আৰু ইয়াত মই এয়া কঁঠাল গুটিকেইটা দি দিলোঁ। কঁঠাল গুটিকেইটা মই অকণমান ভাজি লওঁ। ইয়াত পৰিমাণ অনুসৰি নিমখ দিব। মই যিহেতু কঁঠাল গুটিকেইটা বইল কৰোঁতে নিমখ অকণমান দিয়ে বইল কৰিছিলোঁ, এতিয়া মই অকণমান দি দিছোঁ। এই কঁঠাল গুটিকেইটা বইল কৰোঁতে কঁঠাল গুটিকেইটা মই টুকি লৈছিলোঁ আৰু বইল কৰোঁতে যিখিনি পানী ৰখি গৈছিল এই পানীখিনি মই এতিয়া ইয়াত দি দিছোঁ। অন্য মই পানী নিদিওঁ। কঁঠাল গুটিকেইটা বইল কৰোঁতে যিখিনি পানী আছে সেইখিনি পানীহে মই দি দিছোঁ। আৰু এইখিনি অকণমান উতল আহিবলৈ দিওঁ। মই ঢাকনা দি দিওঁ আৰু এই উতল অহাৰ পাছত মই ডিমকেইটা দিম ইয়াত। এয়া চাওক, কঁঠাল গুটি আৰু ডিমৰ তৰকাৰী হৈ গ'ল মোৰ। ধুনীয়া কালাৰ আৰু ইমানেই সোৱাদ লাগে এই তৰকাৰীখন। এয়া চাওক, এতিয়া মই গেছ অফ কৰিলোঁ আৰু হৈ গ'ল এয়া খাবৰ বাবে উপযুক্ত। আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে মোলৈ কমেণ্ট পঠিয়াব আৰু আশা কৰোঁ আপোনালোকে এই তৰকাৰীখন বনাই খাব। ঠিক আছে, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে সকলোলৈ ধন্যবাদ থাকিল।